যিগৰাকী মাকে দহমাহ দহ দিন তাক গৰ্ভত ৰাখি সন্তানটোক জন্ম দিলে, সেই মাকে যদি খঙৰ সমাপত মৰাটো বুলি ক'লে তাক আৰু বেলেগে অভিশাপ দিব নালাগে। আৰু যদি কেতিয়াবা কৈ দিয়ে ই এতিয়া খাই খায়ে মৰিব, তাৰ আৰু অকাল মৃত্যু বেলেগে কামনা কৰিব নালাগে। মানৱ সমাজত মানুহ মাত্ৰে আমি দুখীয়া নহয়, আমি আদ্যবন্ত, কাৰণ আমি বিশ্বায়নৰ যুগত উঠা বহা কৰিছোঁ। লেপটপ, ডেস্কটপ, টেবলেট, পেন ড্ৰাইভ এইবোৰ ব্যৱহাৰ কৰি লগে লগে সকলো মানুহৰ লগত সম্পৰ্ক ৰক্ষা কৰিছোঁ। কিন্তু তাৰপিছত যদি আমি খেপিয়াই চাওঁ, গ্লোবেলাইজেশ্যন হ'ল সঁচা, গোটেই বিশ্বখনকে গাঁৱলৈ ৰূপান্তৰিত কৰা হ'ল, কিন্তু আমি আন্তৰিকভাৱে বিশ্বায়ন হ'ব পৰা নাই। ইজনে সিজনক আঁকোৱালি লোৱাৰ দূৰত্বটো বহুত দূৰলৈ বাঢ়ি গৈছে। মূল কাৰণ আধ্যাত্মিক চেতনাৰ অভাৱ। আজি এতিয়া চাবলৈ গ'লে আমাৰ চব আছে, সকলো থকাৰ পিছতো দয়া, ক্ষমা, মৰম, স্নেহ, পৰোপকাৰ এই ভাৱবোৰ নোহোৱা হৈছে। ইয়াৰ মূলত কাৰণটো হৈছে আমি বস্তুবাদী আৰু ভোগবাদী চিন্তাক সৰ্বাংশে গুৰুত্ব দিছোঁ। যি আধ্যাত্মিক চেতনাৰে আমি মানুহ হ'ব পাৰোঁ তাৰ ওপৰত আমি গুৰুত্ব কমাই দিছোঁ। সঁচা, আমাক আধ্যাত্মিক চেতনা দিয়া, শিক্ষা দিয়া আমাৰ সমাজত ধৰ্ম অনুষ্ঠানৰ অভাৱ নাই। এনে এখন অসমত গাঁও নাই, নামঘৰ নাই য'ত ভাগৱত হোৱা নাই সাত দিন ধৰি। এনে এখন গাঁও নাই, চহৰ নাই, নগৰ নাই য'ত ভাওনা হোৱা নাই। সেই অসমত আমাক এনে শিক্ষা দিয়া অনুষ্ঠানৰ অভাৱ নাই। সত্ৰ আছে, নামঘৰ আছে, ভাওনা আছে, ভাগৱত আছে, বিভিন্ন মাংগলিক অনুষ্ঠান আছে। তাৰপিছতো কিন্তু আমি পৰিশীলিত জীৱন গ্ৰহণ কৰিব পৰা নাই, অৰ্থাৎ অপ্ৰিয় অপ্ৰীতিবিলাক আমাৰ বাঢ়ি গৈ আছে। ধৰ্ম অনুষ্ঠানৰ অভাৱ নাই, অভাৱটো ক'ত ঘটিছে আমাৰ? আমি যেন এই অনুষ্ঠানবিলাক সকাম ভাঙিবৰ কাৰণে, উৎসৱ পাতিবৰ কাৰণে, পৰ্ব শেষ কৰিবৰ কাৰণে পাতিছোঁ, তাৰ আভ্যন্তৰিক ক্ষেত্ৰত আমি প্ৰৱেশ কৰা নাই, তাৰ তত্ত্ববিলাক আমাৰ জীৱনত আমি প্ৰতিফলন ঘটোৱা নাই। আমাৰ সৰুদিনা ভাওনা সমাৰোহ শেষ হৈছে, 50,000 দৰ্শকে একেলগে ভাওনা চাইছে। কিন্তু সেই 50,000 দৰ্শকে ভাওনা চাই তেওঁলোকে বুকু ডাঠি ক'ব পাৰিব জানো যে আমি ইয়াৰ পৰা গৈ আমি অসূয়া অপ্ৰীতি এৰি দিছোঁ? নোৱাৰে ক'ব প্ৰত্যেকেই, কেলে? কাৰণ ভাওনাক তেওঁলোকে মনোৰঞ্জনৰ সামগ্ৰী বুলিহে গণ্য কৰিছে। ভাওনাই যে আমাক প্ৰকৃত আধ্যাত্মিক চেতনা দিয়ে, ভাওনাই যে আমাক প্ৰকৃতাৰ্থত নৈতিক আৰু মূল্যবোধৰ শিক্ষা দিয়ে, সেইটোৰ প্ৰতি তেওঁলোকে কৰ্ণপাত নকৰে। আৰু সেই তেনেকুৱা ধৰণৰ ঘটনাবোৰ হোৱাৰ কাৰণেই আজি আমাৰ এইবিলাক দুৰ্দশা হৈছে। সেয়ে আমি বৰ্তমান এইটো কথা ভাবিবই লাগিব, সাংসাৰিক জীৱনত আমাক বস্তু লাগিব, ভোগ লাগিব, সুখ লাগিব, কিন্তু বস্তু ভোগেই জীৱনৰ সৰ্বস্ব হ'ব নোৱাৰে। আমাৰ এটা সত্ৰবিলাকে আমি আজি কম্পিউটাৰৰ মাধ্যম গ্ৰহণ কৰিছোঁ, যদি আমি নকৰোঁ আমি অচল হৈ যাওঁ। আগৰ গোসাঁইসকলে দোলাখনত আহিছিলে, দোলাৰ ঠাইত এতিয়া গাড়ীত আহিবলগীয়া হৈছে, আহিবই লাগিব, মানুহ নহ'লে গোসাঁইসকল অচল হৈ যাব। আগৰ মানুহে নাহৰগুটি লগাই পোহৰ ব্যৱস্থা কৰিছিল, এতিয়া ইলেক্ট্ৰিচিটি আহিলে, যদি আমি নাহৰগুটি যুগলৈ ঘূৰি যাওঁ আমি অচল হৈ যাওঁ। বৰ্তমান কম্পিউটাৰ, বৰ্তমান ইণ্টাৰনেট আমি সকলো গ্ৰহণ কৰিম, কিন্তু তাৰ মাজত আধ্যাত্মিক চেতনা আমাৰ মাজত থাকিবই লাগিব। সুবিধা লাগিব, সুযোগ লাগিব, গাৰ্হস্থ্য জীৱনত আমাক বস্তু লাগিব, ভোগ লাগিব, তৃপ্তি লাগিব, সকলো লাগিব। কিন্তু তাৰ মাজত আমি ভাবি ল'ব লাগিব যে আমাৰ আটাইতকৈ সৰ্বস্ব চিন্তাটোৱে হৈছে আধ্যাত্মিক চিন্তা। আৰু সেইটো যদি সৰ্বস্ব বুলি জ্ঞান কৰিব পাৰে, ইয়াক যদি নিয়ন্ত্ৰণ কৰে, তেতিয়াহ'লে সকলোৱেই সুখ অনুভৱ কৰিব, শান্তি অনুভৱ কৰিব, পৰস্পৰৰ মাজত বিদ্বেষ সৃষ্টি হ'ব নোৱাৰে। এটা উদাহৰণ দিছোঁ, এই যে লেপটপ, ডেস্কটপ, টেবলেট, পেন ড্ৰাইভ এখন ব্যৱহাৰ কৰি যে আমি চুইচটো অফ অন কৰাৰ লগে লগে মানুহৰ লগত ভাৱৰ আদান প্ৰদান কৰোঁ। আমি যে কৈছোঁ আমি স্বচ্ছলতা অৱস্থা পালোঁ, মানুহৰ লগত তৎমুহূৰ্ততে সম্বন্ধ স্থাপন কৰিলোঁ, কিন্তু তাৰপিছতে আমি ইজনে সিজনক হিংসা কৰিবলৈ এৰি নিদিলোঁ। তাৰমানে
বাহ্যিকভাৱে আমি বিশ্বায়ন হলো, আন্তৰিকভাৱে আমি বিশ্বায়ন হোৱা নাই। কিন্তু আমাৰ মহাপ্ৰভু শ্ৰীমন্ত শংকৰদেৱে আমাক যে সত্ৰ নামঘৰৰ ব্যৱস্থা দিছিল তাত কিন্তু সেই আধ্যাত্মিক চেতনাটো সম্পৃক্ত হৈ আছিলে। কেনেকৈ চাওক, মহাপুৰুষজনায়ো এই বিশ্বায়নৰ পৰিৱেশ আমাক গঢ় দিছিল। যেতিয়া নামঘৰত দবাটো বাজে অঞ্চলৰ ৰাইজে গম পায় যে আমি নামঘৰলৈ যাব লাগে, তাৰ ধ্বনি কৰিছে, এটা অনুষ্ঠান হৈছে। যেতিয়া খোলতালৰ শব্দ বাজি উঠে প্ৰসংগ কৰে গম পাই যায় যে আমি তাত যাব লাগে। তো এইটোৱে হৈছে বিশ্বায়নৰ পৰিৱেশ। এই লেপটপ ডেস্কটপ টেবলেটৰ কামটো আমাক দবা শংখ খোলতালে কৰি দিছে, কিন্তু ইয়াৰ নিচিনাকৈ বাহ্যিক বিশ্বায়নত সি আবদ্ধ হৈ থকা নাই। আপোনালোকে জানেই দবাটোৰ মাত শুনি খোলতালৰ মাত শুনি যেতিয়া আপোনাক নাম খুলি যায় লগে লগে কৃষ্ণ কৃষ্ণ বুলি কৈহে সোমায়। আৰু তাত যেতিয়া আপোনালোকে বহি একেলগে নাম গায়, আপোনালোক শইকীয়া বৰা বুঢ়াগোহাঁই হাজৰিকা সোণোৱাল গোস্বামী শৰ্মা এইবোৰ উপাধি তাত নাথাকে, তেতিয়া এটা শব্দত ৰূপান্তৰিত হয়, ভকত সংজ্ঞাত ৰূপান্তৰিত হয়। হয় আপোনালোকৰ মাজত কেতিয়াবা ক'ৰবাত ঘৰত কাজিয়া লাগিব পাৰে, যেতিয়া আপোনালোকে ভকত সংজ্ঞাৰে একেলগে নাম গাইছে কিলাকুটি লগাই কাৰো মাজত কাজিয়া নাই, এইটোৱেই হ'ল আধ্যাত্মিক চেতনা। গতিকে মহাপুৰুষজনে আমাক সত্ৰ নামঘৰৰ যোগেদি এইদৰে আধ্যাত্মিকভাৱে আমাক সমৃদ্ধ কৰিছে। সেয়ে আমি পুনৰ ক'ব খোজোঁ, আধ্যাত্মিক চেতনা যেতিয়া থাকিব তেতিয়া আমি সঁচাকৈ অসূয়া প্ৰীতি আৰু এইবিলাক যিবোৰ হিংসা দেশ এইবোৰ আমি নাইকিয়া কৰিব পাৰিম। আৰু তাৰ লগতে তিনিটা কথাত মনোযোগ দিবই লাগিব। সত্ত ৰজতম তিনিটা গুণেই মানুহক জন্মৰ পৰা স্পৰ্শ কৰি আহে। নহি কশ্চিত খানাৱতি যাতো তিষ্ঠিত কৰ্মকৃত কাৰ্যটি জীৱস্ব কৰ্ম সৰ্বপ্ৰকৃতি যোগুণৰি। পৃথিৱীত এনে কোনো জীৱ নাই প্ৰাণী নাই সি কৰ্ম নকৰাকৈ বুলি থাকিব পাৰে। জন্ম মাতৃ কৰ্ম কৰাটো তাৰ মানে বাধ্যবাধকতা, সেই কৰ্ম কৰিবই লাগিব। এইটো কিহৰ কাৰণে হয়? প্ৰকৃতিৰ গুণৰ কাৰণে হয়। প্ৰকৃতিৰ তিনিটা গুণ আছে, সত্ত ৰজতম, সেই জন্ম মাতৃ সেই তিনিটা গুণ সেই প্ৰাণীটোৰ গাত লাগি আহে। কিন্তু সেই তিনিটা গুণ প্ৰাণীটোৱে নেদেখে, তিনিটা পদ্ধতিৰে তাৰ শৰীৰ আৰু মনৰ মাজত প্ৰৱেশ কৰে, সত্ত ৰজতম। তাৰে সত্যগুণটোৰ উদ্দেশ্য হৈছে সত্যত সংজায়তে জ্ঞানম, সত্যগুণে মানুহক কেৱল জ্ঞান দিয়ে। ৰজসো লোভ এবছ প্ৰমাদ মোহ তমসো ভৱত অজ্ঞানম এবছ, ৰজগুণটোৱে লোভ জন্মায় আৰু তামসী গুণটোৱে প্ৰমাদ অন্ধকাৰ বলিয়ালি ভাৱ সৃষ্টি কৰে। আমি সহজে অনুভৱ কৰিছোঁ আমাক কোনটো গুণ লাগে, আমাক সত্য গুণ লাগে, আমাক বলিয়ালি গুণ নালাগে, লোভ মোহ সৃষ্টি কৰা গুণটো নালাগে, তত্ত্বস্ব সেইবিলাকে কিন্তু আমাক স্পৰ্শ কৰে। আমি যদি সতৰ্ক হওঁ সেইবিলাকক আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ, কাৰণ সত্য ৰজ তমই তিনিটা গুণ মানুহৰ মন আৰু শৰীৰৰ মাজত প্ৰৱেশ কৰে তিনিটা বাটেৰে, মূলতঃ খাদ্য বাক্যবচন আচৰণ। যি মানুহে কেৱল সাত্বিক আহাৰৰ ওপৰত গুৰুত্ব দিব তাৰ অধিকাংশ জ্ঞান উদয় হ'ব, যি মানুহে কেৱল ৰাজসিক আহাৰৰ ওপৰত গুৰুত্ব দিব তাৰ সেই লোভ মোহ বৃদ্ধি কৰা ভাৱটো বেছিকৈ বৰ্ধিত হ'ব, আৰু যি মানুহে কেৱল তামসিক আহাৰ খাব তাৰ সেই বলিয়ালি ভাৱটো সৃষ্টি কৰাত সহায় কৰিব। সেই খাদ্যৰ যোগেদি মানুহৰ এই ভাৱনাবিলাক সলনি হয়। যেনে সাত্বিক আহাৰ কোনবিলাক? আয়ুষ সত্ব বল আৰোগ্য সুখ প্ৰীতি বিবৰ্ধনা ৰস্যা স্নিগ্ধা স্থিৰা হৃদা আহাৰা সাত্বিক প্ৰিয়া। যিবিলাক আহাৰ ৰসাল, যিবিলাক আহাৰ স্নিগ্ধ চফা পৰিষ্কাৰ, যিবিলাক আহাৰ আয়ুষবৰ্ধক সেইবিলাকক সাত্বিক আহাৰ বুলি কৈছে। সেই আহাৰ যিসকলে খোৱাত গুৰুত্ব দিব তেওঁৰ মনটো তেনেকুৱা হ'ব, শৰীৰটোও তেনেকুৱা হ'ব। কিন্তু তাৰ বিপৰীতে সত্ত অম্ল লৱণ অতি উষ্ণ তীক্ষ্ণ ৰুক্ষ বিদাহীন আহাৰ ৰাজস্ব চেষ্টা দুখ সুখ মায়াপ্ৰদা, যিবিলাকে অতি তিতা অতি জ্বলা অতি টেঙা অতি কেহা অতি তিতা এই আহাৰ খাব তেওঁলোকক লোভ মোহ বৃদ্ধি কৰিব। কিন্তু আমাৰ সমাজ জীৱনত এনেকুৱা পৰম্পৰা আছে,
মাহেকে পষেকে আমি তিতা খাব লাগে, কেহা খাব লাগে, টেঙাটো খাবই লাগিব, আমি জ্বলা খাওঁয়ে আমি। সেইটো খালে দুখ হ'ব নোৱাৰে, সেইটো খালে ৰাজসিক হ'ব নোৱাৰে। আমাক খালি সেইটোত মনোযোগ দিবলৈ কৈছে, তুমি অতিটো বিসৰ্জন দিয়া, তিতা খোৱা, কেহা খোৱা, টেঙা খোৱা, জ্বলা খোৱা, শুকান আহাৰ খোৱা, কিন্তু অতিটো নাখাবা। অতি তিতাটো বিসৰ্জন দিয়া, অতি জ্বলাটো বিসৰ্জন দিয়া, অতি শুকানটো বিসৰ্জন দিয়া, সেইটোৱে তোমাক অপকাৰ কৰিব নোৱাৰে। ঠিক সেইদৰে আমাক কোৱা হৈছে, তামসিক আহাৰ, জাত যেমন গত ৰচন, যে যিবিলাক আহাৰ বাহী হোৱা, যিবিলাক আহাৰ গেলি পচি যোৱা, যিবিলাক আহাৰ দুৰ্গন্ধ লোৱা, সেইবিলাকক তামসিক আহাৰ বুলি কৈছে। জাত যেমন গত ৰচন উৰ্জি পৰ্যত উচ্চিষ্টমপি চা মধ্যম ভোজন তামস প্ৰিয়ম, তামসিক গুণৰ অধিকাৰীসকলে সেইবিলাক প্ৰিয় আহাৰ বুলি গ্ৰহণ কৰে, যিবোৰ দুৰ্গন্ধ লোৱা, গেলি পচি যোৱা, বাহি হোৱা। আৰু তেনে আহাৰ যদি কোনোবাই খায়, তেওঁৰ প্ৰমাদগ্ৰস্ত ভাৱটো আহিবই, অন্ধকাৰ ভাৱ সৃষ্টি হ'বই, বলিয়ালী ভাৱ আহিবই, অতি উত্তেজনা ভাৱটো সৃষ্টি হ'বই। গতিকে আমি যদি এই তিনিটা আহাৰত গুৰুত্ব দিওঁ, তেতিয়াহ'লে আমি সতৰ্ক হ'মেই। অৰ্থাৎ তামসিক ৰাজসিক আহাৰ আমি নিয়ন্ত্ৰণ কৰি সাত্বিক আহাৰ বেছিকৈ খাওঁ, তেতিয়া আমাৰ মনটো সাত্বিকী পৰায়ণ হৈ থাকিব, কেৱল আমাক জ্ঞানেই দি থাকিব, বিবেকৰ বিচাৰ দি থাকিব। কিন্তু তামসিক ৰাজসিক গুৰুত্ব দিলে ই বিবেকৰ বিচাৰটো বন্ধ কৰি দিব, হৃদয়ৰ অনুভূতি দুৱাৰখনো বন্ধ কৰি দিব। সেইকাৰণে মানুহক প্ৰভাৱান্বিত কৰে খাদ্যই। ঠিক তেনেকৈ বাক্য বচনে শব্দ প্ৰদূষণৰ যোগেদিও মানুহ উদ্ভ্ৰান্ত হয়, মানুহৰ হৃদয়বিলাক নিশকুটীয়া হয়। আমাক ভাল বচন ক'বলৈ কৈছে, কাৰোবাৰ খং উঠিলেও মাৰ্জিত শব্দহে ক'বলৈ কৈছে, কোনো কাৰণতে অশালীন শব্দ যাতে ব্যৱহাৰ কৰা নহয়, উদ্ভট শব্দ ব্যৱহাৰ কৰা নহয়, আৰু অতি অশ্লীল শব্দ যাতে ব্যৱহাৰ কৰা নহয়। কিন্তু আমি সেই কথাত সতৰ্ক নহওঁ, আপোনালোকে নিশ্চয় নাই, কিন্তু কোনোবা গাঁৱত আমি শুনিবলৈ পাওঁ, যেতিয়া ল'ৰা ছোৱালী ৰাতিপুৱা শুই উঠা দেৰি হয়, তেতিয়া মাকে কি বুলি কয় জানেনে? আপোনালোকে কোনে নকয়, নাজানো, নকয় চাগে, কিন্তু সেই তেনেকুৱা গাঁৱবিলাকত কৰি দিয়ে, এই মৰাটো নুঠকেলে। যিগৰাকী মাকে দহ মাহ দহ দিন তাক গৰ্ভত ৰাখি সন্তানটোক জন্ম দিলে, সেই মাকে যদি খঙৰ ভৰমত মৰাটো বুলি ক'লে, তাক আৰু বেলেগে অভিশাপ দিব নালাগে। আৰু যদি কেতিয়াবা কৈ দিয়ে ই যে খাই খায়ে মৰিব, তাৰ অকাল মৃত্যু বেলেগে কামনা কৰিব নালাগে। এইবোৰ শব্দ ব্ৰহ্ম, সেই শব্দ যে প্ৰয়োগ কৰিছে, তাক ক্ৰিয়া কৰিছে, তাৰ এশ বছৰ ঠাইত চল্লিছ ত্ৰিছ বছৰলৈ আয়ুস নামি আহিছে। গতিকে মাকে তাক আশীৰ্বাদ দিয়ে, বৰঞ্চ সতৰ্ক নোহোৱাৰ কাৰণে, এই শব্দ প্ৰয়োগৰ কাৰণে ল'ৰাটোকে ওলোটাই অভিশাপ দিলে। কিন্তু তাৰ বিপৰীতে আপোনালোকে চাওক, যশোদাই কৃষ্ণক জগাওঁতে কি শব্দ ব্যৱহাৰ কৰিছিল? যশোদাৰতো খং উঠিছিলে, মানিবলৈ ৰুচি বিচাৰি ফুৰিছিলে, তথাপিতো এনেকুৱা মৰাটো বুলি কোৱা নাছিলে। কি বুলি কৈছিলে যশোদাই কৃষ্ণক জগাওঁতে? উঠা উঠা চান্দ বয়ন, উঠা উঠা নীলমণি, উঠা উঠা বাপু কৃষ্ণ, দেখিছেনে কিমান সুন্দৰকৈ খং উঠিছিল যশোদাৰ। কিন্তু এইবোৰতো বিভৎস শব্দ প্ৰয়োগ কৰা নাই, ইমান সুন্দৰ শব্দ কৃষ্ণক জগাইছে। সেয়ে আমি যশোদা হ'ব নোৱাৰিব পাৰোঁ, কিন্তু মাৰ্জিত শব্দ প্ৰয়োগ কৰাৰ কাৰণে আমি সতৰ্ক হ'বই লাগিব। যদি আমি নহওঁ, ল'ৰা ছোৱালী উদ্ভট আচৰণ কৰিবই, মৃত্যু অকাল মৃত্যু নামি আহিব। গতিকে আমি প্ৰত্যেক পিতৃ মাতৃয়ে খাদ্যৰ ক্ষেত্ৰত, শব্দৰ ক্ষেত্ৰত আমি সজাগ সতৰ্ক হ'বই লাগিব। আৰু ঠিক আচৰণ, যিটো উদ্ভট আচৰণ বুলি কোৱা হয়, তো সেয়ে আমি ক'ব খোজোঁ, যি তিনিটাই মানুহৰ মন আৰু শৰীৰত ক্ৰিয়া কৰে, সত্ত্ব ৰজ তম, এই তিনিটাৰ ওপৰত যদি মানুহে গুৰুত্ব দিয়ে, জীৱনত প্ৰতিফলন ঘটাবলৈ চেষ্টা কৰে, তেতিয়াহ'লে সেই মানুহ
উদ্ভৱ আসনশীল নহয় আৰু সেই মানুহ তামসিক গুণগ্ৰস্ত নহয় আৰু সেই মানুহৰ এটা চিন্তা শক্তি থাকিব, বিবেকৰ বিচাৰ থাকিব, হৃদয়ৰ অনুভূতি থাকিব। আৰু আমি ভাবোঁ এইখিনি কথাত যদি মনোযোগ দিয়ে অসূয়া অপ্ৰীতি হিংসা দেশ ইয়াক মাৰি পেলাই ইয়াক কাটি পেলাই এই ভাৱবিলাক নাইকিয়া হৈ যাব। আপোনালোকে বেয়া নাপাব, আইসকলৰ সন্মুখতে কোনোবা এটা ল'ৰাক যদি সন্তান এটা কোনোবাই অপঘাত কৰিছে, আমাৰ আইসকলে কেতিয়াবা কৈ দিয়ে ইয়াকৈ একেকা দি দিয়ে, কিন্তু দ্ৰুপদীয়ে তেওঁ পাঁচটা শিশু কটাৰ পিছতো একেকা দি দিয়ে বুলি নক'লে, অশ্বত্থামাক বান্ধি আনোতে ক'লে, আৰ্যপুত্ৰ তুমি যেনেকৈ বান্ধি আনিছে মই এগৰাকী নাৰী হৈ মাতৃ হৈ মই দুৰ্দশা চাব নোৱাৰোঁ, তুমি এই বান্ধটো খুলি দিয়া, কাটিবতো নোৱাৰে বান্ধটো খুলি দিয়া। গতিকে আমাৰ আইসকলো দ্ৰুপদী হ'ব লাগিব, এসেগা দি দিয়া বুলি প্ৰতিশোধ প্ৰাণী স্বভাৱটো গ্ৰহণ কৰিব নালাগিব। আমি প্ৰত্যেকেই যদি তেনে ভাৱত উদ্বুদ্ধ হওঁ, ইজনে সিজনক মাৰামাৰি কৰা কটাকটি কৰা কথাটো আহিবই নোৱাৰে, আমি যদি প্ৰত্যেকেই সাৱধান হৈ যাওঁ। ঠিক সেইকাৰণে কোৱা হৈছে সংসাৰী জীৱনত বস্তু লাগিব, ভোগ লাগিব, তৃপ্তি লাগিব, সকলো বাসনা পৰিপূৰণৰ ইচ্ছা থাকিব লাগিব, কিন্তু তাৰ মাজত আমি সকলো মানুহে মানুহক আঁকোৱালি লোৱাৰ প্ৰৱণতাটো ধৰি ৰাখিব লাগিব, আৰু সেই প্ৰৱণতাটো ধৰি ৰখাৰ কাৰণে আমাৰ স্বভাৱটো গঢ় দিব লাগিব, আৰু সেই স্বভাৱটো আমাক গঢ় দিব সাত্বিক গুণে। গতিকে সেই আমি কথাখিনি এনেদৰে আপোনালোকক জনালোঁ যে আমি প্ৰত্যেকে যদি সজাগ সতৰ্ক হওঁ, আমাৰ আচৰণত খাদ্যত বচনত আৰু এই তিনিটা কথাত যদি আমি সতৰ্ক হওঁ তে আমি এইবিলাক নাইকিয়া কৰিব পাৰিম। আৰু তাতোতকৈ ডাঙৰ কথা, আহাৰ নিদ্ৰ ভয় মৈথুন সামান্য মেত প্ৰচুভি নাৰানাম ধৰ্মহীত সমধিক বিশেষা ধৰ্মে নহীনা প্ৰচুভি সমানাম। আহাৰ নিদ্ৰ ভয় মৈথুন পশুৰ আছে মানুহৰ আছে, যদি মানুহ পশুৰ নিচিনাকৈ আবদ্ধ হৈ থাকে তেতিয়াহ'লে মানুহ আৰু পশুৰ মাজত পাৰ্থক্য নাথাকিব, সকলো একেকাৰ হৈ যাব। কিন্তু আমি কোনেও পশু হৈ থাকিবলৈ নিবিচাৰোঁ, আৰু পশুৰ চিন্তাটো একাত্ম চিন্তা, আত্মকেন্দ্ৰিক চিন্তা, মানুহৰ চিন্তাটো কেৱল আত্মকেন্দ্ৰিক চিন্তা নহয়, মানুহৰ চিন্তা আছে সামূহিক চিন্তা। আপোনালোকে চাব কুকুৰ এটাই খাই থাকিলে তাৰ পোৱালিটো যদি খাবলৈ যায় সি ঘেংকে মাৰি তাক আঁতৰাই দিব, কিন্তু মানুহৰটো এইটো স্বভাৱ নহয়, আৰু মানুহ সেইকাৰণে শ্ৰেষ্ঠ, আৰু সেইকাৰণে মানুহৰ দুৰ্লভ জনম বুলি কৈছে, যে আমি যদি এই সামূহিক প্ৰীতিটো ৰাখিব পাৰোঁ, অকল নিজৰ পৰিয়ালটো নিজৰ কথাটোতে আবদ্ধ নাথাকি যদি সকলোৰে আমি কথা ভাবোঁ, আমি সঁচাকৈ মানুহ হ'ম, মানুহ য'ত হুচ আছে সে মানুহ। গতিকে আমি এই চেতনাৰে উদ্বুদ্ধ হ'লে পৰস্পৰে পৰস্পৰক আঁকোৱালি লোৱাৰ প্ৰৱণতা আহিবই, কাৰণ আমি সকলো মানুহ এদিন আহিছোঁ এদিন যামগৈ। গতিকে মই যদি ভালে আছোঁ তেওঁ ভালে থাকক, মই যদি ভালকৈ খাইছোঁ তেওঁ ভালকৈ খাওক, মোৰ যদি কিবা অকণমান আছে মই তেওঁকো অকণমান দিওঁ, এই যিটো প্ৰৱণতা যদি থাকে তেতিয়াহ'লে সেই মানুহৰ মাজত কটা কটি মৰামৰি ক'ৰ পৰা আহিব। গতিকে আমি যেন সেই নৈতিক চিন্তা, মূল্যবোধৰ শিক্ষা, আধ্যাত্মিক চেতনাৰ পৰা বহু দূৰলৈ গুচি আহিছোঁ, যাৰ কাৰণে আমি আধ্যবন্ত হৈও বিশ্বায়নৰ যুগত দুখীয়া হৈছোঁ। এই দুখীয়া হোৱাৰ প্ৰৱণতাটো যদি নাইকিয়া কৰিব পাৰোঁ, সঁচাকৈ তেখেতে উত্থাপন কৰাৰ দৰে আমাৰ অসূয়া অপ্ৰীতি দেশ হিংসা আমি বহু পৰিমাণে নাইকিয়া কৰিব পাৰিম। ধন্যবাদ।